ভাগৰ প্ৰথমটো দিন প্ৰথমটো দিনত অসম ভাগৰ উপস্থিত হৈছে এই বাক্সা জিলাৰ তামুলপুৰত আমি যে দেখুৱাম অসমৰ ভূমিপুত্ৰ বড়োসকলৰ বৈশাগু নৃত্য আজি বহাগৰ প্ৰথমটো দিন নিখিল বড়ো ছাত্ৰ সন্থা তামুলপুৰ আঞ্চলিক সমিতিৰ উদ্যোগত তামুলপুৰত অনুষ্ঠিত হৈছে বৈশাগু উৎসৱ নিখিল বড়ো ছাত্ৰ সন্থাৰ কৰ্মীসকলে জ্যেষ্ঠসকলক সেৱা জনাই আশীৰ্বাদ গ্ৰহণ কৰাৰ পিছতে বৈশাগু নৃত্য প্ৰদৰ্শন কৰা হয় বড়ো যুৱক যুৱতীসকলৰ এই বৈশাগু নৃত্যই মুখৰিত কৰি তোলে তামুলপুৰৰ আকাশ বতাহ।